নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটি প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আপোনাৰ পৰা এটা আমি ইণ্টাৰভিউ ল'ব বিচাৰিছোঁ, আপুনি আমাক অলপ সময় দিওঁ নেকি? অঁ হয় নেকি, হ'ব বাৰু। প্ৰথমে জানিব বিচাৰিম আপোনাৰ নাম চুবি। মিষ্টাৰ ৰমেন হত্যা। এইবাৰ আমি জানিব বিচাৰিম আপোনাৰ মাৰ্কেটৰ নাম কি? হয়, মোৰ মাৰ্কেটৰ নাম ৰমলা। হয়, আপুনি ৰাতিপুৱা পায়খানাত কেতিয়া বজাত যায়? হয়, মই ৰাতিপুৱা নাহাগৈ। এইবাৰ আমি আপোনাৰ পৰা জানিব বিচাৰিম আপুনি দিনত পায়খানাত কেইবাৰ যায়? এবাৰে যাওঁ মই। এয়া আপোনালোকে চাই আছে আলু চেনেল। এয়া আপোনালোকক দেখাইছোঁ এনে এজন মানুহ যিয়ে নেকি দিনত এবাৰে আগে। শেষত আমি আপোনাৰ পৰা জানিব বিচাৰিম আপুনি আগতে কেইবাল্টিং পানী যায়। এয়া আপোনালোকে দেখিলে এজন মানুহ দিনত মাত্ৰ এবাৰে আগে। এতিয়া আমাৰ বিদ্যালয়ৰ সময় হৈছে। কিমান পেচেণ্ট হ'লেন সুধে আৰু এতিয়া মই লগেন খানা।